ভৈরন্দয়পূর্ণ কৃষ্ণ জগত জনক কমল নয়ন ভরি বল তপ তপস্য মুঠি মুখে দিয়ানি সাহ স্নেহে উধব কধরি বুলিলায় সাহ তেজি চিন্তা চিত বীর করা মহাই তজু দুঃখ দেখি সখী নকহি দৈ স্বরূপে জানিলা তুমি আমার হই বংশকম হরিয়া বে চলিও নিশ্চয় সাধিল উদ্ধব দেব তার যত কাজ নথাকিব ইঠাই তো মাত কিবা বাজ দ্বারকা নগর ভাগ রত যাই রে তল মই গইলে লোকত মিলি দেবী মঙ্গল পিড়ি বেদরে জনকলি গুচি বে আচার হইবে কে ধর্ম দরবি যতে কপদার অং শান্তাকারং ভুজঙ্গ সায়ং পদ্মনাভং সুরেশং বিশ্ব ধারং গগন সরিষং মেঘ বর্ণং শুভাগমং লক্ষ্মীকান্ত কমল নয়ন দুবি ধ্যান কৈম্যং বন্দী বিষ্ণু ভগভর হরং সর্বৈক্য নাথম। আজি আমার এই বৰঙাবাৰী মহান ভাগবত অনুষ্ঠানৰ সমবেত হোৱা সাধু গুৰু বৈষ্ণৱ ভকত ভকতনী যুৱক যুৱতী শিশু শিশুৰী সবাৰ চৰণলৈ আমাৰ ৰং মাথা চাওক। যিসকল সেৱকীয়ে আমাক আমন্ত্ৰণ কৰি আনি আপোনালোকক পাৱলি লোৱা সুবিধাকণ দিলে সেইসকলক ঈশ্বৰৰ মংগল কৰক, মনোবাঞ্ছা পূৰ্ণ কৰক, আয়ুষৰ যিখিনি শূন্য কৰক, ঐশ্বৰ্য বুলি প্ৰদান কৰক। আগলৈ এনেধৰণৰ মহান অনুষ্ঠান পাতি আমাৰ দৰে ভকতি দৰিদ্ৰ লোকসকলক ভক্তি তত্ত্ব দুটি জ্ঞান দিয়ক বুলি মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। আৰু লগতে আজি আমাৰ ভকতসকলে কৃষ্ণ আৰু উদ্ধৱৰ আখ্যানটো পঢ়িবৰ কাৰণে মানে আমাক পৰামৰ্শ দান কৰিলে। এই কৃষ্ণ উদ্ধৱৰ আখ্যানটোত আমি দুৱাৰী আপোনাসকলৰ মাজত ধাৰণি কৰি যাম। জানি বা অজানিতে যদি আমাৰ অধমৰ কিবা আকৃষ্ট হয় আটাইকণ আপোনাসকলে শুধৰাই লৈ আমাকো যদি আপোনাসকলক জ্ঞান দিব বুলি সবাৰ চৰণতে মোক শুনি পাৰ্থক। এতিয়া আজি কৃষ্ণই যদুবংশ নাশ কৰাৰ পাছত নাশ কৰি তেওঁ যে বৈকুণ্ঠলৈ যাব এই কথাটো চাপুনপতি যদুবংশৰ ভিতৰত এজনেই জানিছিলে, তেওঁৰ নামে হ'ল উদ্ধৱ। সেইকাৰণে আমাক আজি ভাগৱতে বুজাই আছে প্ৰভু ভগৱন্ত যদুবংশতে জন্ম ল'ল, কিন্তু ভগৱন্ত বুলি কেইজনে চিনি পালে চিনি নাপালে। কিছুমানে ভাবি আছে কংস ভাগি নিয়ে নহ'ব, আৰু কিছুমানে ভাবি আছে দুৰ্গী ল'ৰা ফটক কৈ আছে বসুদেৱৰ পুত্ৰ, ফটক কৈ আছে নন্দ যশোদাৰ ল'ৰা, এইবুলি ভাবা কোৱা কুৰিতেই গুচি গ'ল। কিন্তু এজনেই চিনি পালে তেওঁৰ নামে হ'ল উদ্ধৱ। সেইকাৰণে এই ভাগৱতে আমাক চাৰি প্ৰকাৰে বুজাব। প্ৰথম প্ৰকাৰটো আমাক বিশ্বত বুজাব এইখন কথা গংগা পাৰত খুব কেৱাদি পৰিচিতক বুজাই দিয়ে, সেইটো বিশ্ব। আৰু তাকে আমাৰ দেহ মাৰ্গত দুদিবাৰ কৈ আছে। দ্বিতীয়
প্রত্যেক এজন মানুহ একোখন ভাগৱত যদি বুলি কয় তেওঁ সত্য আৰু চাৰিখন বেদ বেদ মানে কি যদি কয় মানুহ মাত্ৰ এখন বেদ তেওঁ সত্য হয়নে উৰণ পুৰণ জগন্ম চাৰিমুঠি জীৱ মানে কি যদি কোনোবাই কয় জীৱ মাত্ৰ মৰিব এটা আমি সেইকাৰণে ৰাতিপুৱা শুই উঠি প্ৰভু ভগৱন্তক অকণমান এৰাকি ক'ব লাগে যদি শাস্ত্ৰত কৈছে বিহুৱাৰী বামুণীসকলে ৰাতিপুৱা শুই উঠি যদি আপুনি এভাগি কয় প্ৰভু পুৰণ পুৰণ গজন ভৱন চাৰিমুঠি দিৱকে আপুনি শান্তি দিয়ক আৰু এইবুলি কওক তেনেহ'লে আপোনাৰ কামত আহিব আৰু আপুনি মোকো শান্তি দিয়ক বা উপকাৰ কৰক বুলি আপুনি ক'বলগীয়া নাই তাৰমানে উৰণ পুৰণ গজন ভৱন চাৰিমুঠি দিব বুলি কওঁতে তাৰ মাজত আপুনি উপায় আছেই নহয় নাই জানো আজি বৰগাবাৰী ভাগৱতক থকা ৰাইজক বুলি কোৱাৰ লগে লগে মোৰ উপায় আছিল নহয়নে গতিকে প্ৰভুৱে মুকলমা কৃপা কৰা বুলি ক'বলগীয়া নাই ৰাইজক প্ৰভুৱে উপকাৰ কৰা মানে সেই ৰাইজৰ মাজত মোৰ এজন হৈ সোমাই আছে এই কথাখিনি আজি উদ্ধৱে কওঁতে কওঁতে কৃষ্ণ উদ্ধৱে কৈছে যাদৱ বংশগত তুমি সংহাৰি এৰিবা ভূমি অৱশ্যে জানি লোৱা কোৱা আমি সেইকাৰণে লিখি খাব ব্যৰ্থ নকৰি যাব তুমি জগতৰ চানি মই জানিলো তুমি যে গোটেই জনবংশটো নাশ কৰি থৈ বৌকুণ্ঠত যাবাগৈ এই কথাটো মই দিলো তেতিয়া আজি কৃষ্ণই কৈছে হেৰা বান্ধৱ তুমি আৰু মই তুমি কৈছা মোকো লগতে নিয়া দুয়ো যদি যাওঁ হৰিনাম লোক পাব পৃথিৱীখনত হৰিনাম লওঁ হয়নে গোহাইসকল গতিকে তুমি ইয়াত থাকিব লাগিব ভাগৱতখন কোনে প্ৰচাৰ কৰিব অ বন্ধু অ বন্ধু ভাগৱত প্ৰচাৰ কৰা তুমিও তৰিবা আনকো উদ্ধাৰ কৰা তুমি ভাগৱত প্ৰচাৰ কৰি ফুৰা তুমি নিজে কৰিবা তোমাৰ কাৰণে চিন্তা কৰিবলগীয়া নাই আনক কৰাবৰ কাৰণে যদি যিদৰে চিন্তা কৰি ফুৰে নিজে কৰাৰ কাৰণে চিন্তা কৰিব নালাগে তুমি এনেই কৰিবা সেইটো গংগা পাৰ শুকদেৱে পৰিহিত পূজা আছে সেয়াই ৰজা সাৱধানৈ শুনা কলিত যিসকল লোকে ভাগৱত গাই ঘূৰি ফুৰিব সেইসকলে নিজক তৰণ উপায় বিচাৰিবলগীয়া নাই নহয় তেওঁ তৰণ উপায় মইহে দিম তেওঁ যেতিয়া আনক খোৱাবৰ কাৰণে দিনে ৰাতি ঘূৰি আছে তেনেহ'লে তেওঁ মই চোৱা এক দুই নম্বৰ ভগৱন্তে দেৱৰ্ষী নাৰদক কৈছে যিজন লোকে পৰক শান্তি বা সদায় ঘূৰি আছে সেই দেৱৰ্ষী নাৰদ সেইজনে নিজৰ শান্তি বিচাৰিবলগীয়া নাই তেওঁক কিমানখিনি শান্তি লাগে মই জানো মই ঢালি দিম কৃষ্ণ আৰু যিজন মানুহে সদায় পৰক সুখ বিচাৰি আছে পৰক সুখ দিয়ক বুলি বিচাৰি আছে সেইজন মানুহে নিজৰ সুখ বিচাৰিবলগীয়া নাই তেওঁ গাত কিমানখিনি বা তেওঁৰ দেহত কিমানখিনি সুখ লাগে মই আৰাম ঢালি দিছোঁ সেইকাৰণে আমাক কৈছে সেই দুখবৰ আপোনালোকে ৰাতিপুৱা উঠি যদি কয় উৰণ উৰণ গজন ভ্ৰমণ চাৰি কোটি যুৱকে আপুনি শান্তি দিয়ক
তেনহলে জানিব আপোনাক কৃষ্ণই শান্তি দিব দিবই। আকৌ এতিয়া দুই নম্বৰত আপোনাৰ ক'লে দ্বাৰকা নগৰ সাগৰ অত যাইলে তল মই কৰিলে লোকত মিলিবে অমংগল। হেৰি বান্ধৱ মই যিদিনে মানে বৈকুণ্ঠত যাম সাত দিনৰ ভিতৰত দ্বাৰকা নগৰখন বুজ, তুমি অত নাথাকিবা, ভাগৱত কথা কৰি মত ভুলিবা, আৰু সৰ্বশেষত তুমি ক'ত স্থান লোৱা, বদৰিক আশ্ৰমত স্থান লোৱা। বদৰিক আশ্ৰম মানে কি, আমি বদৰিক আশ্ৰমখন বিচাৰিবলগীয়া নাই নহয়, আমি গৃহে গৃহে বদৰিক আশ্ৰম পাতিব লাগিব। সেই উঠোৱা যুৱক যুৱতী বোৱাৰী জীয়াই মানে লোকসকল, আপোনালোকে নিজৰ নিজৰ গৃহখনত বদৰিক আশ্ৰম পাতিবা শিকক, নিজৰ নিজৰ গৃহখন দ্বাৰকা নগৰ, সৌ দ্বাৰকা নগৰ এখন সাত দিনত দূৰ যোৱা কথাটো যে কৈছে এইটো বিশ্বৰ কথা। সেই লোকসকল আমাৰ প্ৰত্যেকৰে নিজা নিজা দেহটোৱে এখন এখন দ্বাৰকা নগৰ সাতটা বাৰৰ ভিতৰতে কোনোবা এদিন মোৰ দ্বাৰকা নগৰখন ঘূৰি যাব। মাত্ৰ ৰব ৰুক্মিণী মানে ৰুমটো বা গৃহটো, সেই ৰুক্মিণী গৃহটো আমাৰ ক'ত আছে জানে, অকণমান নিজৰ দেহটোৱে অকণমান বাওঁ চাইডে হাত এখন মাৰিছে আৰু টুকি ধৰি অকণমান ঢিপ ঢিপ পৰা আৰু এটা আছে লাগিছে, সেইটোৱে ৰুক্মিণী নগৰ বা ৰুক্মিণী গৃহ হৈ আছে। সেইটোৱে তাৰমানে আমাৰ জীৱ, হয় জীৱটো মৰণ নাই। এতিয়াও আপোনালোকে তাত যায় চাওকৈ দ্বাৰকা নগৰত, দ্বাৰকা নগৰ বুৰ গ'ল, কিন্তু ৰুক্মিণী গৃহত বাজু আছে। তদু আমাৰ এই ৰুক্মিণী গৃহ তাৰমানে হ'ল জীৱটো মৃত্যু নাই, মৰণ নাই, কি আহিয়ে থাকিব, গৈয়ে থাকিব, আহিয়ে থাকিব, গৈয়ে থাকিব। গতিকে এইটো হ'ল পচা দেহা। আজি কৃষ্ণই উদ্ধৱক বুজাই দিয়া মানে আমাৰ এই পচা দেহাটো দুদিনমানৰ পাছত কি পচিবই, ৰেহাই নাহে, নহয়নে? এতিয়া দেখিছে বৰ ধুনীয়া ধুনীয়া সুন্দৰ মানুহ, আৰু দুদিন বিচনাত পোৱাৰ লগে লগে তাৰ গাৰ পৰা যিডাল গা গোন্ধ ওলাব, সেই মানুহজন জন্ম বৰ মৰম মানুহগৰাকীক যেতিয়া মাত দিলেও দূৰৰ পৰা ক'ব কি লাগে কওকচোন, কি লাগে কওক। ল'ৰা ছোৱালী নাতি পুথি এতিয়া আপোনাৰসকলৰ যিসকল নাতি পুথি সকলো খান্ধ বেছি জপিয়াই ফুৰি আছে নহয়, নাতিসকলক অটপালিকে আপোনালোকৰ দুপৰীয়া বাগ মাৰিব শান্তি নাই, কিন্তু হ'লেও সেইটো দুখ নহয় আনন্দহে লাগে, হয়নে? মই কিন্তু আনন্দ পাওঁ, কিয় এৰা ভাগৱতৰ পৰা যায় দিনত ফুৰ নহয় বৰ টুকুৰি যায়, এতিয়া নাতিকেইটা মানে দিগদাৰি টুকুৰি নাযায়, ঘপকৈ যায় লৰ মাৰি পিছিতে কৰিব পাৰি যায়, কেতিয়াও কিন্তু খং উঠে, আনন্দহে লাগে। সেইকাৰণে আমাৰ জ্যোতিষশাস্ত্ৰ কৈছে সম্পত্তি শেষ হাতী, চেনেহ শেষ নাতি, নাতি লাগিবই, নাতি হ'লে তাৰমানে বুঢ়া বুঢ়ী কালত আপুনি আনন্দত জীৱন যাপন কৰিব পাৰিব। হয় কিন্তু সেই নাতিসকল যিদিনা আপুনি তিনিদিন বিচনাত পৰি থাকিব, সেই নাতিসকলক মাটিও চব নোৱাৰিব, সেইডাল গোন্ধাই আকৌ নেজাওঁ, সেয়া নাতি হওক নাযায়, এইটো পচা দেহা। গতিকে এই পচা দেহাটো কোনোবা এদিন ধ্বংস হ'ব হ'বই। ইয়াক লৈ আমি এই ইন্দ্ৰিয়বোৰৰ আলোচনা কৰি এই দেহাটোক শান্তি দিব বিচাৰি আমি পাপ কিছুমান উপাৰ্জন কৰি ইহকালে পৰকালে আমি আত্মাটোক যন্ত্ৰণা বা দুখ দিয়া হৈছে। গতিকে হাত দুটা, এটা সাত এটা অসাত। গতিকে আমি আমাক আজি ভাগৱতে বুজালে বা বুজাব অসাৰটো কিন্তু আমি সাৰ বুলি আগুচি ধৰোঁ, সাৰটো কিন্তু আগুচি ধৰিব আমি নোৱাৰোঁ। এয়া ভাগৱত সাৰ, ভাগৱতক কিন্তু আগুচি ধৰা এগুণ নধৰা দুগুণ, হয়নে? বিষয় বাসনা এতিয়া যদি এইখিনি যদি বিলত যদি উজান দি ওলাই যদি এইখিনিতে বৰ বোৱাৰী মাছ কুঢ়ি মাছ ওলাইছো বুলি ইচ্ছে কয়, সেই ভাগৱতকৈ উঠি লওঁ মাৰি মাছ এটা জেগাত জেঠমহীয়া উজানৰ দিনত ভাগৱত গাই আছিল, ক'ৰ পৰা এটা এই কলেজে তিনিজনী কুঢ়ি মাছ আৰু এটা বোৱাৰী মাছ হানি লৈ আহিলে, হেই কাহ উজান আহিছে বুলি গ'ল, পিজি পাৰাকৈ চাই যাওঁতে মানুহ কিছুমান মানুহ তাৰপৰা নাইকিয়া হ'ল, তেতিয়া গম পাইছে উজানত কৰিব আহিলে এইটো। গতিকে পচা দেহা কামত কিন্তু আমি ডুবুৰি সাঁতিব জানো, আত্মাটো গতি দিয়া কামত আমি সাঁতিব নাজানো। আজি ভাগৱতে এইখন কথা বুজাব, আৰু এইখন কথাকে আমাৰ চাৰিটা ভাগে বুজাব, ভাৰ্যা পুত্ৰ ল'ৰা ছোৱালী সংসাৰখনৰ মাজত, আৰু আমাৰ আত্মাটো বা জীৱটো কেনেকৈ যাব, কেনেকৈ থাকিব, তাৰ কাৰণে আমি কি কৰ্তব্য আমাৰ আছে, সেইখন
আজি কৃষ্ণ উদ্ধব সংবাদটোত বৰ ধুনীয়াকৈ বুজাব। আপোনাসকলে যদি কাণ দি শুনে নিশ্চয় ইয়াৰ পৰা কামত আহিব। সেইকাৰণে গংগাৰ পৰা খুব দেৱে পৰিচিত কৈছে, ৰাজা তুমি সাৱধান হৈ শুনা, সাত দিনৰ ভিতৰত তোমাৰ তখনে দংশন কৰিব, সপ্ত দিনৰ ভিতৰত তখক এদম শিবু, বেচৰণৰ মুৰি বচন নিশ্চয় ফলিবু। তুমি সৰু ল'ৰাই সাত দিলে লাগিব পাৰে নালাগিব পাৰে বুলি নাভাবিবা, অৱশ্যে লাগিব। কিন্তু তুমি এতিয়া একশৰণ হৈ ভাগৱত শুনা। এতিয়া লগে লগে শুকদেৱৰ চৰণত পৰি কৈছে, একশৰণ মানে কিনো মোক বুজাই দিয়কচোন গুৰুদেৱ। তেনেহ'লে একশৰণ মানে কি জানা, কাই মন বাইক এক কৰা। কাই মানে হ'ল দেহটো, মন মানে হ'ল ইন্দ্ৰিয় বৰ্গৰ যিটো ধাতু কেপ্টেইনটোৰ নামে হ'ল মন, হয় তাৰ মানেহে চলি থাকে কেপ্টেইনৰ মতে, হয়। আৰু বাইক মানে হ'ল জীৱাখন। এই তিনিটা বস্তু তুমি এক কৰা, লাজ হয় ঘৃণা তিনিটা বস্তু বাদ দি তুমি আজি ভাগৱত শুনা। মই গৰ্ভৰ পৰা ওঠৰ হাজাৰ ভাগৱতৰ শ্লোক উলিয়াই গৈছোঁ, হয়নে? লাজ নকৰিবা ভাগৱতত। সেইটো এতিয়া পৰিচিতক কোৱা মানে, আজি পৰিচিত নাই আমাক কৈ আছে, আমি প্ৰত্যেকে একোটি একোটি আজি পৰিচিত হ'লা। ইয়াৰ পৰা বহুত কথা আহিব, কিছুমান কথা আহিব, বাপেকে পুতেকে বাপেকে জীয়েকে মাকে জোঁৱায়েকে বা মাকে শাহুৱেকে জোঁৱায়েকে বা মাকে বোৱাৰীয়েকে ভবাল লাজ লাগে, কিন্তু আমি তাকো লাজ কৰিব নালাগিব। তাৰ পৰা সন্ধিয়াই তাৰ সঠিক মানে উত্তৰটো উলিয়াই ল'ব পাৰিব লাগে। তেনেহ'লে আমাৰ ভাগৱত শুনা কামত আহিব, লাজ ত্যাগ দিব লাগিব, হয়নে? ঘৃণা ত্যাগ দিব লাগিব। আপোনালোকৰ কিছুমান দুই এজন মানুহে কৈ কৈ থাকি নহয় মই উত্তৰত কৰোঁ কৈছোঁ, আমি ওচৰত আছিলেই কিনো, আমি ওচৰত আছিলোঁ ন। এতিয়া কিন্তু মই গোসাঁই ওচৰ জাতি মানুহ আছো, কিন্তু আমাৰ লগতে আহি একেবাৰে নিজ মেচৰ জাতি কেইটামান ঘূৰি আছো, তাকো আপোনালোকে ঘৃণা নকৰিব। ভাগৱত কোনে শুনে, ভকতে শুনে, তাত জাতি ধৰ্ম প্ৰশ্ন নাই। আজি ভাগৱতৰ মাজত আপোনালোকে কাকো উচ্চ নিচ অন্ত নানিব, তাকে কৈছে ঘৃণা ত্যাগ দিয়া, মৃত্যু মৃত্যু ত্যাগ দিয়া, হয়নে? এইখন পৃথিৱীখন কাৰো পৰিচিত সম্পত্তি নহয়, এদিন ময়ো যামগৈ আৰু বহুতে সকলোৱে যাব, আৰু মোৰ কাৰণে মাটি অকণমান কমি থকা নাই, ক'ৰবাত মাটি অকণমান কোনোবাই ৰাখি থৈছে, মোৰ কাৰণে মোক জুই লগাই ফুৰিবৰ কাৰণে বাঁহ কাঠ কেইডালমান আকাল হোৱা নাই, কোনোবাই ৰাখি থৈছে, আৰু মই মৰাৰ দিনা মোক নিবাৰ কাৰণে চাৰিটা মানুহ আকাল হোৱা নাই হোৱা নাই, কোনোবা চাৰিটা খাপকৈ ওলাব আহি ময়ো এখোৱা ল'ম বুলি নহ'লে বাৰু। গতিকে এদিন মই যামগৈ, গতিকে এই পৃথিৱীখন পৈতৃক সম্পত্তি নহয়, এই পৃথিৱীত মনুষ্যৰূপে জন্ম লৈ মনুষ্য কৰ্ম কৰি কৰি যিদিনা গুচি যাম সেইদিনা আত্মাক গতি দিব পাৰে। আৰু যদি কেনেবাকৈ মনুষ্য জন্ম লৈ শিয়াল কুকুৰৰ কৰ্ম কিছুমান কৰি কৰি গুচি যাওঁ, তেনেহ'লে নিশ্চয় আত্মা অভিভূতি যাব। আজি ভাগৱতে আমাক সিদ্ধান্ত দিছে এতিয়া কুবি প্রথমে আমি দুয়ো বইলে মিলি দেও নর্ধ লুপ্ত হইবে জ্ঞান ইতু ভকতির বধ অধর্মে পিড়িবে যাইবে লোকয় ধুগতি এই ভকতি কো রাখি তুমি থাকি সম্পতি সর্বন কীর্তন প্রবোধায় ভগবতি ন ভইলে তুমি যাইবে ঘট মূল আজ্ঞা পালিয়া রহিও মহাব কিন্তু এইটো নথাকিবা কহিলো প্রকৃতি হে মুদিত দিয়া বুড়া পিঠি দিব্রজতি অযত দেহা কোনা মায়া না দেখি দৌড়
সংবাদটো কৃষ্ণ বৈকুণ্ঠত যোৱা সময়ত উদ্ধৱ আগত কোৱা কথা এক সংবাদ প্ৰথম। দ্বিতীয় সংবাদটো হ'ল মৈত্ৰী মুনি আশ্ৰমত মৈত্ৰী মুনিয়ে এই কথাখন ভিডিঅ' গোটেই ৰাখি থৈছে, দ্বিতীয় সংবাদ। তৃতীয় সংবাদ হ'ল আজি গংগাৰ পাৰত শুকদেৱে এইখন পৰিচিতক বুজাই আছে। তৃতীয় চতুৰ্থ সংবাদ হ'ল আজি আমাৰ বৰঙাবাৰীত মহান ভাগৱত স্থলীত আমি যে কোৱা বুলি কৈ আছো, এতিয়া আপোনাসকলে জানি লোৱা উচিত। আপোনালোকে আজি কাৰ পাৰত পাইছে জানে? দুটা পাৰত পাইছে, ভাইকৈ ভাল হ'ল যে নহয়নে? ভাওনাত মন কৰিবচোন, কোনোবা ল'ৰাবিলাকক যেতিয়া এটা এটা পাৰত দিব, তাৰে দুভাগী থকা সৰু পাৰত এটা এটা জাক কৰি দিয়া লৈ আমি সৰু কালতে কওঁ নহয়, তোৰ ভাগ্য ভাল ভাই, দুটা পালিও ভাল নহয়। আজি আমাৰ ভাগ্য ভাল দুটা পাৰত পাইছিলে, এটা হ'ল বিভৱ আৰু দ্বিতীয়টো হ'ল পৰিচিত এটা পাৰত পাইছোঁ। গতিকে আমি উদ্ধৱে যিধৰণে শুনিলে পালন কৰিলে, পৰিচিত ৰজাই যিধৰণে শুনি পালন কৰিলে, তদুপ আজি যদি আমি তেনেধৰণে পালন কৰি যাব পৰা যায়, পৰিচিত ৰজাই পোৱা গতিটো আমিও পাওঁ। কাৰণ পৰিচিতো মানুহ, আমিও মানুহ। পৰিচিতে এই ভাগৱত শুনিয়ে গতি পালে আৰু আমি গতিটো পোৱা কোনো অৰ্থ নাই। আৰু এইভাগে ৰজাক ক'লে মায়াময় হে উদ্ধৱ, হে বান্ধৱ, হে এইখন সংসাৰখন মায়াময় স্বপ্ন হম বুলি কৈছে। যেনেকৈ ৰাতি আপুনি সকলোৰে বৰ ধুনীয়া ৰসগোল্লা দুটা খালে, খাই পোৱাৰ লগে লগে চাইছে ৰসগোল্লা নাই, কোনো চিতা চেৰিকিটা যে মিঠাও নালাগে, হয়নে? আহা, ৰসগোল্লা নাই। এইবোৰ হ'ল স্বপ্ন। ভাৰতীয় পুত্ৰ ল'ৰা ছোৱালী কাৰ ধনীয়ে কোনে হ'ব পাৰে, কাৰ গিৰিয়ে কোনে হ'ব পাৰে, কাৰ পোনে কোনে হ'ব পাৰে, কাৰ গিৰিয়ে কোনে হ'ব পাৰে, এয়া বিষ্ণু মায়া। গতিকে এই মায়াটো গৈ আমি বলিয়া বা ব্যাকুল হ'বলগীয়া নাই। শাস্ত্ৰ প্ৰভু ভগৱন্তক আপোনাক কৃপা বিচাৰক, প্ৰভু ভগৱন্তৰ নাম এটা কৃপা থাকিব, এটা নাম দয়া থাকিব, এটা নাম কৰুণা থাকিব। তেওঁ কি দে এইখন সংসাৰ দিব, মই বা আপুনি ব্যাকুল হৈ ফুৰিবলগীয়া নাই। সেইকাৰণে আমাক কৈ দিয়ে সেই দুখকৰ ধন বুলি কোৱা বস্তুটো কিছুমান মানুহে ধন বিচাৰি বৰ বলিয়া হয় নহয়, পাইছো নহয় নহয় বোকাই ধন লুৱাই ধৰিবলৈ যত্ন কৰি কিছুমানে, সেই লোকৰ ধন লৰুৱাই ধৰিবা যত্ন নকৰিবা, লৰুৱাই ধৰিবা যত্ন কৰিলে কোনোবা এদিন পৰি হৰি হাত ভৰি এভাগিব। ধন এনেকুৱা বস্তু ভগৱন্ত স্বয়ং, যেতিয়া আপোনাৰ ধনে ভাল পাব, এই আপোনাক পকেটৰ ঘৰত আহি ঘূৰি আনিব, সময় আছে, হয় বিচাৰি ফুৰিবলগীয়া নাই। আকৌ ভগৱন্ত লাভ কৰিব লাগে, এতিয়া আমাৰ বহুত মানুহে কয় নহয় ভগৱন্ত লাভ কৰিব লাগে, ভগৱন্ত লাভ কৰিব লাগে, ভগৱন্তক লাভ কৰিব লাগে বুলি আমি বিচাৰি ফুৰিবলগীয়া নাই। প্ৰথমে আমি কাক লাভ কৰিব লাগিব জানে? ভকতক। মই আজি কাৰ প্ৰেমত কৰিছোঁ আজি জানে? আপোনালোকৰ প্ৰেমত কৰিছোঁ, আৰু আপোনালোকে কাৰ প্ৰেমত কৰিছে আহি ভাগৱতৰ প্ৰেমত কৰিছে। এই প্ৰেমকেইটা আমি মাত্ৰ বজাই ৰাখিব লাগিব, হয়নে? হে মহাপুৰুষ শংকৰদেৱৰ কথা এইখন বহুলীয়াকৈ গাই আছিল ভূপেন হাজৰিকাই, প্ৰেম প্ৰেম বুলি জগতে ঘূৰিলোঁ, ঘৰতে আছিলা প্ৰেম হে গুৰু শংকৰ, গুৰু শংকৰ, এয়াহে প্ৰেম। কিন্তু আজিকালি এতিয়া কিছুমান শুনোতেও লাজ লগা হৈছে, কেতিয়াবা শুনিলেও কিছুমান কথা সংজ্ঞা হৈছে মানুহবোৰক, ন এজনী ছোৱালীয়ে ল'ৰা এটাক ভাল পোৱা হ'ল তাকে বোলে প্ৰেম, এটা ল'ৰা এজনী ছোৱালী ভাল পোৱা কাৰো প্ৰেম, সেইবোৰ প্ৰেম নাই, সেয়া মায়া, সেয়া মায়াত পৰিল আৰু। তাহাঁতৰ শান্তি নাই, শান্তি বুলি কোৱা বস্তুটো নাই, বাপেকে পঠিয়াব এটা জেগাত, সি যাবগৈ এটা জেগাত, সি ছোৱালী প্ৰেমত পোৱা মানে সেয়া, সেয়া মায়াত পোৱা বুলি কয়, হয়নে? এ দুই নম্বৰত আমাক দেখুৱালে সপোনত দেখা বস্তুটো লৈ আমি বিয়া কৰিছোঁ, এইটো সপোন। মোৰ পৰিবাৰ এগৰাকী ভগৱানে বা মোৰ আই বোপাই আনি দিলে, সেয়া সপোন, কোনোবা এটা এৰিও গুচিলো যাব পাৰে, তাই ৰাখিব নোৱাৰোঁ, মই গ'লে তাই ৰাখিব নোৱাৰোঁ, এইবোৰ সপোন হয় যায়। তাই এটা উদাহৰণ, এটা জেগাত এটা ল'ৰা খামলা আছিলে মানুহে, খামলা থাকোঁতে থাকোঁতে আৰু এজন যোৱা মানুহে মানে তেওঁক এটা ক'লে, তুমি চিৰদিন কৰ খামলা হৈ থাকিবা, জানো তুমি নিজস্ব কৰি বুলি এটা বেপাৰ বিজনেছ কৰি খোৱাৰ যত্ন এটা কৰিবা নোৱাৰা, সেয়া কিবা হয়। তাৰপিছত যাক ক'লে দেউতা
যিকেইদিন কাম বন কৰা হ'ল মই থকা হ'ল কি পইচা পাওঁ দেউতাক মই যাওঁগৈ একেবাৰে কি গ'ল পইচাকেইটা পালে তেওঁলোকে যায় ঘৰ হিচাপ কৰিছে কি কৰিম এতিয়া পইচা পইচাৰে মোক বেপাৰ বিজনেছ কৰি খোৱা হ'ল তেতিয়া যায় বজাৰটো ওচৰতে বজাৰ এটা আছে তাত যায় দেখিবই আপোনাৰ দৈ গাখীৰ ৫ টকা ৫ টকা লিটাৰ তেনেহ'লে আমাৰ গাঁৱতো অনাখিচোন ৮ অনাহে লিটাৰ যদি ৮ অনাকে অনাখি কিনিবলৈ যদি দৈ কৰিবলৈ লৈ আহোঁ ৫ টকাকৈ কম নহয় বাৰু কিমান লাভ হ'ব চাই লওঁ ৮ অনাই লিটাৰ প্ৰতি লাভ হ'ব আহি গোটেইকেইটা পইচা খৰচ কৰি ১০ লিটাৰ কি আৰু অনাখি কিনিলে কিনি মানে ১০ লিটাৰ কল এটা ধৰাই মানে বঢ়িয়াকৈ চুৰি বনালে বনাই বজাৰ দিয়া বনাই মানে লাহেকৈ আৰু কেনেকৈ এটা বনাই লৈ মাথাতে লৈ আৰু মানে গৈ আছে যাওঁতে যাওঁতে ভাবিছোঁ এই ১০ লিটাৰ গাখীৰত আজি ৫ টকা ৫০ টকা পাম ৫০ টকাৰে মই কি বেপাৰ কৰিম সেনেকুৱা তেনেকুৱাতে ৰাস্তানি ইপাৰৰ পৰা সিপাৰলৈ এজনী মুৰ্গীয়ে ১০-১২টামান পোৱালি লৈ পেলাই পাৰ হয়নে হোৱাৰ লগে লগে দেখি দেখিলে এজনী মুৰ্গীয়ে ১০টা ১২টা পোৱালি দিয়ে এই তেতিয়াহ'লে গাখীৰখিনি বেছি আজি মুৰ্গী কিনিব লাগিব মই এইখিনি গাখীৰে বেচিবলৈ যদি ১০টা মুৰ্গী কিনা যায় ইয়াৰে ১০টাই আকৌ ১০টা হ'ব ১০টাকৈ পোৱালি দিলে ১০টোকৈ ১০০ হ'ব ১০০জনীয়ে ১০টাকৈ পোৱালি দিলে ১০০০ হ'ব ১০০০জনীয়ে ১০টাকৈ পোৱালি দিলে ১০০০০ হ'ব হয়নে যাওঁতে যাওঁতে লাখ লাখ কোটি কোটি মুৰ্গী হৈ যাব গৈ আছে গাখীৰ কলালৈ গৈ আছে যাওঁতে তেতিয়া বহুত মুৰ্গী হ'লে মই বেচিবলৈ কি কৰিম কিছুমান মুৰ্গী বেচিবলৈ মই মানে তামোল বাৰী এখন বনাব লাগিব পাণ তামোল আকৌ তাৰ কিছুমান মুৰ্গী বেচি পেলাই ধুনীয়া চাই ছোৱালী এজনী বিয়া কৰি আনি বিয়া কৰি অনাৰ পাছত তেতিয়া মোৰ ল'ৰা এটা হ'ল ল'ৰাটোৱে তেতিয়া মই বাৰীত যেতিয়া কোৰ মাৰি থাকিম ল'ৰাটোক তেতিয়া মায়েকে ভাত সিজাই লৈ ক'ব যা বাবাই মাতি আনিলো ভাত খাবা হ'ল তেতিয়া এটা মাতিব তেতিয়া মই বেমাৰকেইটাই কওঁ নাই মোৰ কাম হোৱা নাই এতিয়া নেজাম বোলে তাৰ পাছৰ পৰা যেতিয়া মাকে পঠিয়াই দিব তেতিয়া তিনিটাই ক'ব হয় বাবা হয় বাবা ভাত ঠাণ্ডা হ'ব বোলে যাব দিছে বোলে তেতিয়া মই এনেকুৱা আউটত এটা বেমাৰ দেখাওঁ নাখাওঁ মই আৰু ক'ব বুলি ক'ম বুলি টকা মৰাৰ লগে লগে কলৰটো কৰিবলৈ ভাঙি মই মানে হাতীয়া দুগৈ কান্দিছে হাই তামোল বাৰী বনোৱাও গ'ল ছোৱালী বিয়া খোৱাও গ'ল ল'ৰা এটি খোৱাও গ'ল মোক কি গতিটো হ'ল হয়নে এইবোৰে হ'ল আমাক কৈছে সপোন গতিকে আজিয়ে আমাৰ সকলোৱে সপোনহে ৰচনা কৰি আছে তাৰে কাৰোবাৰ যদি ভগৱান সন্তুষ্ট হৈছে সপোনবিলাক কৰে আৰু কাৰোবাৰ যদি ভগৱান অসন্তুষ্ট হয় সপোন নকৰিব উপায় গোবিন্দ জ্ঞান কৰ্ম ভকতি কৰো হিল কৰি ভেদ ভকতি কৰ্ম বন্ধ দিল কৰিছে গদ গদ বাইকে
লন্ড লাগেলা মহান ভাগবতে আজি বৰ ধুনীয়া কথা এটা বুজাই দিলে। কিছুমান লোকৰ আমাৰ মাজতে খেলি মেলি হয় নহয়, কিছুমানে কয় ভকতিয়ে শ্ৰেষ্ঠ দেই, কিছুমানে কয় নহয় নহয় জ্ঞানেহে শ্ৰেষ্ঠ, আৰু কিছুমানে কয় নহয় কৰ্মহে শ্ৰেষ্ঠ, আৰু কিছুমানে কয় নহয় যত্নহে শ্ৰেষ্ঠ, কিছুমানে কয় পৰিশ্ৰমেহে শ্ৰেষ্ঠ, হয়নে? আজি আমি সিদ্ধান্তলৈ আহিব পাৰিলোঁ, ভক্তি ধৰ্ম ভক্তি তত্ত্ব ভক্তি জানা খাই ভক্তি বিনে ন ৰূপ নাহিকে নিষ্ঠা, স্বধৰ্ম পৰিত্যাগ পৰধৰ্ম ভয়াবহং, ন স্বধৰ্মই হ'ল ভকতি। এক নম্বৰ হয়নে, আমি যোনে যি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে গোটেই জন্ম ন, এক নম্বৰত আমাক ভকতি লাগিব। কিন্তু ভকতি কৰিব যোৱা আগমুহূৰ্তত আমাৰ কেইটামান ভাল কৰ্ম আছে না, কৰ্ম এক নম্বৰতে হ'ল কৰ্ম। কৰ্ম আকৌ দুটা ভাগ আছে, বেয়া কৰ্মও কৰ্ম, ভাল কৰ্মও কৰ্ম, হয়নে নহয়? কৰ্ম কৰ্ম আজি এই জেগাখনত আমাক ভাগৱত গোৱাবলৈ আহিলে, আমি আহি এয়া কৰ্ম কৰি আছো, বা আপোনালোকে সকলোৱে কৰ্ম কৰি আছে। যোৱা সময়ত যদি এই ঘৰ মানুহে যদি কিবা এটা ভাল দাবী বস্তু কৰাবলৈ লগত লৈ গুচি গৈছোঁগৈ, নিয়াটো সেইটোও এটা কৰ্ম, কিন্তু সেইটো কৰ্মত কেতিয়াও মানুহ ভকতি বা জ্ঞান জন্ম নহয়, তাত কি জন্ম হয়? পাপ জন্ম। গতিকে কৰ্ম এটা দুভাগ কৰ্ম। সেইকাৰণে স্বামী বিবেকানন্দৰ বাণী গ্ৰন্থখনত লিখিছে, ভাগ্য ভাগ্য সেই লোকৰ ভাগ্য ভাগ্য বুলি চিঞৰি ফুৰিবা, কাৰোবাৰ ভাগ্য ভাল কাৰোবাৰ ভাগ্য বেয়া বুলি যে চিঞৰি ফুৰে, এইবোৰ পলাপ বগী ফুৰা বুলি কৈছে। কাৰণ কিয় জানে, ভাগ্য নিজে নিজে জন্ম হোৱা বস্তু নহয়, ভাগ্য ক'ৰ পৰা জন্ম হয় জানে? কৰ্মৰ পৰা জন্ম হয়। আজি ৰাতিপুৱা শুই উঠি যদি এটা ল'ৰা বা এজনী ছোৱালীয়ে বেয়া কৰ্ম এটা কৰে, তেনেহ'লে জানিব ভৰিৰ ওপৰত তাৰ ভাগ্যখন বেয়া, কৰ্মৰ ওপৰত ভাগ্য। গতিকে স্বামী বিবেকানন্দৰ বাণীৰ গ্ৰন্থত লিখিছে, ভাগ্যৰ আন এটা নাম কি? তাৰ তলত লিখিছে, ভাগ্যৰ আন এটা নাম হ'ল কৰ্ম। কৰ্মইহে ভাগ্য বনাব পাৰে। ভাগ্যৰ আৰু এটা নাম কি পৰিশ্ৰম, এই চাৰিটা বস্তু যাৰ আছে, এই চাৰিটা বস্তু তেওঁ ভাগ্য সদায় ভালে হৈ থাকিব। কৰ্ম যত্ন বুদ্ধি পৰিশ্ৰম। গতিকে আমাক দেখুৱালে ভাগ্যখন পাছত এক, আকৌ দুই নম্বৰ ভাগৱতে দেখুৱালে ভাগৱতৰ বাৰটা শ্লোক, বাৰটা শ্লোকৰ প্ৰথম শ্লোকটো নাম কি? জ্ঞান। যদি এজন মানুহ জ্ঞানৰ কৰ্ম নকৰে, নকৰিবলৈ যেনিবা গুণ ক্ৰীড়া দৈৱ জাতি এসোপা ভাগৱতৰ শ্লোকৰ গোটেইসোপা কাম কৰি আছে, কামত আহিব নাই। সেইদিনকে আমাক ভাগৱতে ক'লে, যেনেকৈ অঙা ঘৰত এটা পানী ভৰাই চোৱাৰ লগে লগে ইল খাই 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 ঘৰটো ভাঙি এদিন গুচি যাব, তেনেকুৱা গতিকে ঘৰটো পকা হ'ব লাগে। গতিকে ঘৰটো কোনটো? আমাৰ দেখুৱালে মাটি ঘৰ এটা নহয়, আমাৰ দেখুৱালে প্ৰত্যেকৰে নিজা নিজা যে এইটো এটা এটা ঘৰ, আমি এই ঘৰটো পকা কৰিব জানিব লাগিব। প্ৰথম এক নম্বৰত আমি ভাল কৰ্ম কৰিব শিকিব লাগিব সৰুকালৰ পৰা। ভাল কৰ্ম কৰিলে তাৰ পৰা কি জন্ম হ'ব জানে? ভাল জ্ঞান জন্ম। ভাল জ্ঞান জন্ম হ'লে তাৰ পৰা আকৌ কি জন্ম হ'ব? ভাল জ্ঞান জন্ম হ'ব, উঠি অহা যুৱক যুৱতী প্ৰজন্ম হ'ব। এইবোৰ কথা এই সকলোকে যেতিয়া ভাঙি চলিব, সেইসকলে পৃথিৱীখনত শান্তি পাব। মহাপুৰুষ শংকৰদেৱে ভাগৱতৰ তাৎপৰ্য সেইকাৰণে লিখিছে, ভকৰ কৰ সংগে গাইবু গুণ মহাৰংগে, শ্ৰৱণে শুনিবো জপৰ যত, হৃদয়ত ধৰু ৰূপ তেনে তৰু ভৱ কুপয়ে সিমানে মানুষৰ উন্নত। তাৰমানে জ্ঞানৰ পাছত ধ্যান, আমি হৃদয়ত ধ্যান কৰিব জানিব লাগিব, সৎ বস্তুটো উপাৰ্জন কৰিব জানিব লাগিব। তাৰপাছত আমাৰ আহি গ'ল বিজ্ঞান। বিজ্ঞান মানে কি? ইংৰাজী শব্দ বিজ্ঞান, অসমীয়াত যদি আমি কম ভাঙি শিকি তাৰ নাম হয় অনুভৱ, নহ'ব? কিবা এটা কৰ্ম কৰাৰ পাছত তাৰ পৰা যেতিয়া আমাৰ অনুভৱ হ'ব, আৰু এইটো কৰ্ম কৰাৰ লগে লগে এইটো আমি শান্তি পাওঁ, তাৰে নাম বিজ্ঞান। হয়নে?
জ্ঞান বিজ্ঞান যেতিয়া চৰম তাৰ মানে হল মই কৰ পৰা আহিলো ইয়াত কি কৰিব লাগে ইয়াত কি কৰি আছো তাৰ মই কৰ্তা আঁতৰিছো চলম ৰহস্য যদি এই তিনিটা গুণত আপুনি পাৰ্গত হলে তেনেহ'লে এইখন পৃথিৱীত ৰহস্য যতে যায় ততে ৰহস্য আনন্দকে পাই দিলে অশান্তি তাত নাই তারপর আছে গুণ ক্রিয়া দুর্গ জাতি গুণ আমি গুণ তৈরি করব শিখব সেইটো কব আমার গোসাই পিতৃয়ে বা গোসাই পিতৃ বা গোসাই বাপেকে বা মো বাপেকে এনেকা এনেকা বান্ধে এর কিয় আমি ভাল গুণ পরিচয় যাব যত্ন এটা করব সেই গুণ বলে কৈছে আমি এই সকল যিদিনা মৃত্যু হম সেইদিনা আমার গুণ এটা পতা হব আরো মোহাত আমি সবার জন্য যদি মোৰ ভাল কৰ্ম দেখি আছে ৰাইজে ভাল বুলি ভাল বুলি ক'ব গুণ এটা ওলাব আৰু যদি মোৰ বেয়া কৰ্ম কিছুমান আছে তেনেহ'লে সকলোৱে বেয়া বেয়া বুলি কোৱা গুণ এটা ওলাব হয়নে গুণ ক্ৰিয়া দৈৱ জাতি ক্ৰিয়া মানে কাৰ লগত ক্ৰিয়া কৰিব দিছে আমাক মায়াৰ লগত ক্ৰিয়া কৰি পগলা হৈ এই আত্মাটো বৰ্বাদ ক্ৰিয়া বাঢ়ি একো নাই আমি সদায় ভকতৰ লগত ক্ৰিয়া কৰিব শিক কৃষ্ণ নামত ক্ৰিয়া কৰিব শিক এনেহ'লে আমাৰ জন্ম ধৰা সাৰ্থক হ'ব দৈৱ দৈৱ মানে কি যেনেকৈ আমাৰ এতিয়া কয় ঘৰে ঘৰে মণিপুৰ এটা মণিপুৰ এটা আছে হয় কিন্তু মনত ৰাখিব ঘৰৰ মণিপুৰটোতকৈ যে আৰু এটা ডাঙৰ মণিপুৰ আছে কিছুমান লোকে তাত ভোগেত নকৰে কেৱল ধৰণ মণিপুৰটো কিন্তু ধুনীয়াকে নাম প্ৰসংগ কৰিব পাৰে মা প্ৰসাদ আগবঢ়াই দিয়ে বা এনেধৰণে গৃহ মণিপুৰটোত আগবঢ়াই দিয়াটো ভালদৰে কৰে কিন্তু দেহ মাৰ মণিপুৰটো নিজৰ যে দেহটো এটা এটা মণিপুৰ সেইটো ভাব বৰ বিচাৰ কৰিম কিন্তু মোৰ ঘৰৰ মণিপুৰটোত বৰ মগুমাহ বুটমাহ নাৰিকল ইত্যাদি মানে তাত পূজা সেৱা কৰিলোঁ আকৌ কিন্তু দেহৰ মণিপুৰটোত যাই পেলাই ব্ৰইলাৰ মুৰ্গী মদৰ মাংস সোমোৱাই দিছে আমাৰ আহিবনে তেতিয়া এক নম্বৰতে আমাৰ গৃহ মণিপুৰটো পবিত্ৰ কৰক দুই নম্বৰতহে ইটো মণিপুৰ হয়নে এইটো আমাক কৈছে এইটোৱে কৈছে দৈৱ ভগৱন্তে যি দৈৱ খায় সেই দৈৱ আপোনালোকে হোৱা কওক সতেরোতম তিনটা গুণৰ তিনটা দৈৱ আছে ভগৱন্তে ৰত্ৰি তম বুলি আহাৰ বা দৈৱ ভক্ষণ কৰে প্ৰভু ভগৱন্তে সদায় পদগুণ আহাৰ বস্তু কৰে গতিকে আপোনাৰ হৃদয়টো চৈধ্য থাকি বেয়া দেহা আছে যে মোৰ ধৰ ভাঙিবা নৰিবা শুনা কলি ধন আপোনাৰ হৃদয়ত ভগৱান আছে ভগৱানে সেই দৈৱ বহন কৰাৰ যোগ্য মানে দৈৱহে আপুনি সদায় দিব লাগিব যদি ভগৱানে গ্ৰহণ নকৰা দৈৱ কিছুমান যি আছে তেনেহ'লে আপোনাৰ মণিপুৰ খামত নাহে এই বাহিৰা মণিপুৰটোত পাৰ পোৱা তালৈ গুম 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 বজাই দিলেও সেয়া গুম গুম আউট অফ কৃষ্ণই টান দিলে হয় জাতি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে 1947 চনতে 15 আগষ্টৰ দিনা ভাৰতখন স্বাধীন কৰিলে হয়নে এই মহাত্মা গান্ধীৰ দুটাই বাক্য অহিংসা পৰম ধৰ্ম অস্পৃশ্যতা বৰ্জন কৰা এই দুটা শব্দকে লৈ গোটেই ভাৰতখনত এঠাৰ ওপৰত ঘূৰাৰ পাছত ভাৰতখন কাঢ়ি দিয়ে এতিয়া বছৰৰ মূৰে মূৰে গান্ধী জয়ন্তী পালন কৰি কোটি কোটি টকা আমাৰ ভাৰতত সকলোৱে খেতি আছে পতাকা উত্তোলন কৰি বন্দীৰ বাথৰুমো গাই গৈ অহিংসা পৰম ধৰ্ম তাকুচি হৈ দিয়ে অস্পৃশ্যতা ভৰ্জন কৰা তাকুচি হৈ দিওঁ সেই মহাত্মা গান্ধী পতাকা উত্তোলনৰ পৰা অহাৰ পাছত সেয়া দুটা হ'লে এটা উন্নত চব আমাৰ হিংসা হিংসি হিংসা আপোনালোকে ইয়াত নহ'ব পাৰে সেইদিনা এটা বহুত দূৰে জেগাত মই গৈছোঁ আজি 10 বছৰমানৰ আগত গৈছোঁ হাজাৰ হাজাৰ মানুহ তাত আমি এজন যাওঁতে ফেৰিওৱা নোৱাৰা হৈ আছে এইবাৰ যাওঁতে গোটেই কম মাছ তাৰপাছত আৰু মই এজনক খুলিলোঁ মোৰ আগৰবাৰ আহি যাওঁতে কিবা ৰাইজে বৰ ভাল নাপালে নেকি এইবাৰ যে মই আহোঁ বুলি সুধিছে কিবা শুনিছে বেলা কৰিছিলোঁ চবতে আপোনাৰ নাম এতিয়া মানুহে কওক এই নক'ব এতিয়া আমাৰ এইখিনি জেগাতে 7খন ভোজ খায় 7খন খেল হৈ মানে এনেকুৱা জেগা যদি খাও খেলক কোনো নেযায় খাও খেলক কোনো নেযায় এতিয়া আমাৰ খেলখনৰ মানুহখিনিহে এইখিনি গতিকে এইবিলাকে চবেই আপোনাৰ ভাগৰ কৰিব
কিন্তু কদুৰিয়ে কদুৰিয়ে চোতালে চোতালে চকীৰে বহিবই বুলিব ইয়াত নাহে। যদি আপোনালোকে ইমান ভকতি ইমান মহান মহান ভাগৱত পাতি আছে এই এখন কালে কেনেকে সাফল্য সেইখন কি নহয় জানো? হয় অস্পৃশ্যতা কথা নহয় জানো? ইজনক সিজনে ইজনৰ হাতে সিজনে নোপোৱা সিজনক সিজনে নিন্দা কৰা এনেধৰণৰ কিছুমান আমাৰ গুৰুৱে দেশখনত বা খেলখনত সমাজ একেলগে থাকিব নোৱাৰো। গতিকে এইবোৰ আমি বাদ দিব লাগিব। এতিয়া কামত আহিব ভাগৱতৰ চুলুকিৰা গুণ ক্ৰীড়া দৈৱ চাকি মায়া তৰণ জীৱ ঈশ্বৰ। মায়া মানে হ'ল এই পৃথিৱীখনতে এটা বিষ্ণু মায়া। মই এই মায়া কৰি সদায় জীয়া কৰি আহিছোঁ। এই কথাটো আমি সদায় উপলব্ধি কৰিব জানিব লাগিব বা দেহটোক সংশোধন কৰিব পাৰিব লাগিব। তেনেহ'লে আমি আত্মা গতি দিব পাৰিম। যদি আকৌ ঘূৰি পাকি সেই মায়াতে আমি আবদ্ধ হৈ থকা যায় নহ'ব। সেইকাৰণে গংগাৰ পৰা খুব পৰিচিত কৰিছিলে হেৰা ৰজা এই চন্দ্ৰতা পুৰা চন্দ্ৰতা কেৱল তুলি দিলে দেখিছা বোলে দেখিছো গুৰুদেৱ কলে তুমি ভাগৱত শুনি যোৱা মোৰ গৰ্বৰ পৰা ওঠৰ হাজাৰ ভাগৱতৰ চুলো তোমাক কৈ যাম। আৰু যদি তোমাক ক'ৰবাত সন্দেহ হয় প্ৰশ্ন কৰিব মই তাক উত্তৰ দিম। কিন্তু শুনি যাওঁতে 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 শেষত এই পোলা চন্দ্ৰতাৰ মন বগা হোৱা লাগিব। তেতিয়া তুমি আত্মাক গতি দিব পাৰিবা। নহ'লে এশ কোটি জন্ম কুকুৰ চিকাৰ গাহৰি গৰ্বৰ জন্ম লৈ বিশটা বৰ্ষতে খাই ফুৰিব লাগিব। এতিয়া সেইটো পৰিচিতক দেখুৱালে। এতিয়া আমাক ক'ত দেখুৱালে জানে? আমাৰ পথে কয় নিজা নিজা দেহতে মায়া এটা আছে, সেয়াই হ'ল পোলা চন্দ্ৰতা। যদি আমি ভাগৱত শুনি শুনি হৰিনাম হৰি কীৰ্তন গাই গাই সাধুবোৰ বৈষ্ণৱ ভকতক পাৰ ধৰি লৈ লৈ আমি এই হৃদয়ত পোলা চন্দ্ৰতা মায়া চন্দ্ৰতাখন যদি পোলা গুচাই পেলাই প্ৰকাশ কৰিব পৰা যায় তেনেহ'লে আপুনি নিজে নিজে যিমান দিব পাৰিব মই বুজি পাৰে। আৰু যদি মায়া চন্দ্ৰতাখন পোলাখনত যদি বয়স কৰিব পৰা নাযায় নিজে নিজে জানিব মই অধুগতি জানিম। কোনদিনা জানে মই আজিয়ে কৈ যাওঁ আপোনালোকে পাব বাৰু মই গম পোৱাৰ লগতে এইখন কথা বুলি যিদিনা সেই বিচনাত কৰিব সেইদিনা চব গোটেই জীৱনটোৰ কথা সেই সময়ত মনত কৰিব। আপুনি জীৱনটো কি কি কৰ্ম কৰি গৈছিলে ভাল কিমান বেয়া কিমান গোটেইখিনি যুগ যুগ সেইদিনাই হ'ব পোৱাৰ লগে লগে প্ৰত্যেকে নিজে নিজে জানিব মই কিহৰ জন্ম পাম। হয়নে? বেয়া কাম কৰা জন্ম উঠান্বিত হৈ যায় তাৰ পিছত উঠান্বিত হৈ মৰা জন্ম আত্মাবোৰ প্ৰথমে কিহ জন্ম লয় সাপ হিংসু যিসকল হিংসু সেইসকলে কিহ জন্ম লয় বাঘ ঘূম সিংহ ইত্যাদি। আৰু যিসকলে পৰ চুৰকাৰী কৰি ভাত নাখালে নহয় তেনেকৈ লোচা কৰি আছে সেইসকলে প্ৰথমে জন্ম ল'ব লাগিব বুলি মেকুৰী। হয়নে? তেনেধৰণে আৰু বহুত আছে বাৰু মই সেইখিনি নেযাওঁ। পৰ সীমা খেলা ৰাস্তা ৰাস্তা কিনাৰ ঘৰ যদি ৰাস্তাটোৱে গম হ'লে আৰু মাটি খেলি থাকে তেনেহ'লে ৰেহাই নাই। সেইজন মানুহ মৰালৈকে প্ৰথম জন্মটোৱে গাহৰি ধুনীয়াকৈ পাব এইবিলাক গাহৰি হ'ব তেনেকুৱা ইয়াত। গতিকে আৰু ৰাস্তা পদূলি পিনে মাটি নেৰিব সেইদিনা এটা দিয়া বহুত পোৱা ভাগৱত এখনৰ কথা কৈছোঁ বাৰু নাম নকওঁ। দেখিছোঁ মানে মানুহে এনেকৈ যাব নোৱাৰে সেই সেইটো চুবলৈ অলপমান এনেকৈ এনেকৈ যাব লাগিব এনেকৈ এনেকৈ যাব লাগিব। এতিয়া মই সুধিলোঁ সেইটো আগৰ পৰাই নেকি এনেকুৱা ৰাস্তা গোহাই সদিনৰ আগতে উলিয়াইছে এনেকুৱা গৰু গাড়ী যাব পাৰে কিন্তু ফুৰি বিলাকৰ মানে ঠেলিয়াই নেকি এতিয়া ঠেলাই এখন যাব নোৱাৰে। হয়নে? কি দৰকাৰ ৰাস্তা পিনে আপুনি এভেলেট পাতি ঠেলি পেলাই কি উন্নতি লাভ কৰিব? এই আত্মাটো অধুগতি নিয়াৰ বাহিৰে একো নাই। গতিকে সকলোৱে জানি ল'ব ৰাস্তা পিনে আঙুল মাটি নেঠেলিব। যদি আঙুল মাটি ৰাস্তা আপুনি ঠেলি থৈছে পথাৰত কাৰোবাৰ কিবা যদি আঙুল ঠেলি থৈছে সন্ধিয়া আহি আপুনি যদি বাইক কোৱা তালৈ গোবিন্দ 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 গাই আছে সেইসোপা গোবিন্দ নাম কৃষ্ণ সাগৰ নৰয়। মই একে হাতৰ কথাই কৈছোঁ আজি মোৰ কথাবোৰ এনেকুৱাই আৰু বেয়া পালেও উপায় নাই ভাল পালেও উপায় নাই। হে প্রাণ বন্ধু মুখ বুলি বুঝায়
ज्ञान गति तुम्हार पथ केवल भगपति एक भेद वाक्य किय भल मती भेद किंकर के भव संगय कर ज्ञान गति पाए कैसे कर्म गति पाए कैसे भकत गति पाए भाग भाग बेलेग बेलेगे कैसे कार अंत की मते নিরঞ্জয় বিবেচনা কর কিন্তু মন রাখিব যেনেকৈ ভাগৱতখনৰ বাৰটা শ্লোক নহলে আমাৰ ব্যাখ্যা কোনোবাই কোনোবাই আমি কেইবাজনীও খুঁজে কিন্তু ভাগৱতৰ ব্যাখ্যা বাৰতে কি ৰ'ব লাগিব যেনিবা আমাৰ গোহাঁয়ে কৈছে হাতে পাতে বাৰ ব্যাখ্যাটোৱে তেখেতৰ হাতে পাতে বাৰ খুলিব বাৰ আৰু এজনে আছে চাগে বাৰ উদাহরণ এজন মাস্টরে ছাত্র সকল কলে দুটা সংখ্যা লার লিখি আনা কেটা লিখি পড়ে ছটা লিখি পড়ে প্রথম যে ছটা আনব তারপর আমেরিকা ফেলা প্রথমে এটাই লিখলে আছে চাই পাও এটাই লিখলে ছয় ছয় পাও এটাই লিখলে দহে দুয়ে পাও এটাই লিখলে নয় তিনে পাও হয়নে এটাই লিখলে এগারোকে পাও ভাগবত বারোটা শ্লোক বারো স্কন্দ ভাগবত যোনে যোন পথে ব্যাখ্যা করে নিয়ক সে বারোটা বলে যদি কাবার তেরো নাই সেটা ভুল কাবার যদি এগারো নাই সেটাও ভুল হয়নে যে বৈষ্ণব সনাতন ধর্ম অর্থ মানে কি আমার গোসাঁক এজনে প্রশ্ন করেছে বৈষ্ণব সনাতন ধর্ম অর্থ কি বৈষ্ণৱ সনাতন ধৰ্মৰ অৰ্থটো মই এটাই জানো তাৰ নাম সত্য আৰু এজনে সুধিলে বৈষ্ণৱ সনাতন ধৰ্ম অৰ্থ কি তেওঁ কৈছে বৈষ্ণৱ সনাতন ধৰ্ম অৰ্থ মানে মই এটাই বুজি পাওঁ অহিংসা সেও শুদ্ধ আৰু এজনে সুধিছে বৈষ্ণৱ সনাতন ধৰ্ম মানে কি তেওঁ কৈছে নিৰাশ্ৰয় আশ্চৰ্য সেও শুদ্ধ এজনে কৈছে বৈষ্ণৱ সনাতন ধৰ্ম অৰ্থ মানে মানে পৰ উপকাৰ সাধাৰণ কৰা তেনেদৰে হিউ সত্য সেইদিনে তাৰমানে এই বাৰটা বৈষ্ণৱৰ গুণৰ লগত বাৰটা শ্লোকৰ কথা মিল খাই আছে আমাৰ এতিয়া যিসকলকে মহান বৈষ্ণৱ হৈছে সেইবাবে এই বাৰটা গুণৰ কথা জানি আছে মই আৰু ইমান বুজাবলগীয়া নাই কিন্তু তাৰ কাৰণে এইখন বেছি চিঞৰি দিওঁ মুঠিয়া যুৱক যুৱতী প্ৰজন্ম সকলৰ কাৰণে মোৰ সন্মুখত থকা এইসকলৰ মোৰটো বেছি জ্ঞান দিয়ে এইসকলৰ মোক বুজাবলগীয়া নাই ন বৈষ্ণৱ সনাতন ধৰ্মৰ অৰ্থ প্ৰথম গুণটোৰ নামে হ'ল সমভাৱ সেইকাৰণে মহাপুৰুষ শংকৰদেৱে কীৰ্তনো লিখিছে কুকুৰৰ শৃগালৰ গদবোৰ আত্মাৰ ৰাম জানিয়া সভাটো কৰিব পৰা নাই সমভাৱ দুই নম্বৰটোৰ নামে হ'ল অহিংসা অহিংসা পৰম ধৰ্ম তিনি নম্বৰটোৰ নাম হ'ল পৰম প্ৰকাৰ সাধন কৰা চাৰি নম্বৰটোৰ নাম হ'ল নিৰাশ্ৰয় আশ্ৰয় দিয়া এনেকৈ যাওঁতে যাওঁতে শেষৰ দুটা হ'ল শ্ৰৱণ কীৰ্তন এই হ'ল বাৰটা এই বাৰটা গুণ আপোনালোকৰ মাজত যাৰ যাৰ আছে সেইজনক বৈষ্ণৱ বুলি যদি মই আজি সেৱা কৰি যাওঁ তেনেহ'লে মোৰ পূণ্য সঞ্চয় হ'বই এতিয়া মই আকৌ জানিব লাগিব এই সকলো গাত চবৰে গাত সেইটো গুণ আছে মই তেনেকৈ জানিব লাগিব কিয় থকা নথকা সেইটো হ'ল বিচাৰ বিচাৰ হয়নে কাৰণ মই যেতিয়া ভাগৱতত আহিছোঁ ভাগৱত শুনিবা আৰু ভকত মানে বৈষ্ণৱ বাৰটা গুণ সকলোৰে লগত আছে গতিকে মই ভকত বা বৈষ্ণৱ হিচাপে মানি লোৱা মোৰ পৰম কৰ্তব্য আমাক বুজাই দিলে আৰু এটা আমাক বুজাই দিলে যিজন মানুহে সদায় ভাল কৰ্ম কৰিব তাৰ পৰা ভাল জ্ঞান জন্ম হ'ব ভাল জ্ঞানৰ পৰা ধ্যান জন্ম হ'ব ধ্যানৰ পৰা ভকতি জন্ম হ'ব ভকতিৰ পৰা গতি জন্ম হ'ব যা ভকতি হ'ল
সেই গতি পাব। সেই গতিটো আমি আকৌ ভগৱন্তৰ ওচৰত বেলেগকৈ আমি ফুল তুলসী পূজা কৰিব লাগে, মোক গতি দিয়ক, মোক গতি দিয়ক বুলি কিয় নিবিচাৰিব। হয় ভকতি যেতিয়া আপোনাৰ গতি যেতিয়া আপোনাৰ আহিল, তাৰপিছত মুকুতি বুলিব বস্তু এটা আছে, সেইটো আপুনি ক'তো বিচাৰিবলগীয়া নাই। ভগৱন্তে দলিয়াই দিব, পাঁচপদ মুকুতি আছে নহয়, সাজি পোৱা, সামি পোৱা, সাজি পোৱা, সাজি পোৱা আব। এই পাঁচপদ মুকুতিৰ ভিতৰত কোনো এপদ যে আপোনাক দলিয়াই দিব ধুবুৰি আপুনি বিচাৰিবলগীয়া নাই। যেনেকৈ এতিয়া বৰ্জ্য গোপীসকল কৃষ্ণৰ লগত ৰাতি ৰাখিছে, তেওঁলোকে মুকুতি বিচাৰি গৈছে জানো না, এই কিবা এটা আনন্দ ৰং ৰহিত ফূৰ্তিতে যায় ঈশ্বৰৰ লগত সেইখন লীলামালা কৰি পোৱাৰ লগে লগে তেওঁলোকক কি দিলে, হালুক্য মুকুতি দিলে। হয় আকৌ শ্ৰুতদেৱ পাৱন পৰমপ্ৰভু ভগৱন্ত কৃষ্ণ জগতপ্ৰতাৰ ঘৰলৈ গ'ল, তেওঁ বৰ আদৰ সাদৰ কৰি খোৱাই খোৱাই সন্তুষ্ট কৰিলে, ৰজা খোৱা বুলিয়া দিবলীয়া ন ৰজা ঘৰটো ৰচবলৈ আকাল নাই, ৰজা ঘৰটো ৰুটি পুৰি আকাল নাই, দুখীয়া ঘৰতহে আকাল এইটো খোৱাই পঠিয়াই দিলে। তোৰ পৰা আহি দেখিলে এই শত্ৰু আশ্ৰম চতুৰ্থ বৰ্ণতা সোমাবলৈ আছে, সোমায়ে যাওঁ। যোৱাৰ লগে লগে চতুৰ্দেৱ বামুণে মানে ক'ত থাকিম কি কৰিম নামানে উপায় নহয়, আহি মানে কৃষ্ণৰ চৰণত কৰি সেৱা শুশ্ৰূষা কৰি তেওঁ পাৱাৰ ধোৱা মাথা ধুলৈ ঘৰ ধোৱা বেছি নাই, কৃষ্ণ ভৰি ধুৱাই ভৰি ধোৱা পানীয়ে মই গা ধুলোঁ, মই আজি ভাগ্য বুলি যায় দেখি গৈ যে অমণ্ডলটো কাণ এটা ভাগা, এতিয়া কাণ ভাগাটো আৰু ব্যৱহাৰ কৰিব নাপায় নহয়, আমাৰ পাই যায়। আমাৰ জ্যোতি শাস্ত্ৰত কৈছে ভাঙা কাঁহীত আপোনালোকে ল'ৰা ছোৱালীক ভাত নোখোৱাব, তেওঁলোকৰ জ্ঞান নষ্ট হ'ব, ভকতি নষ্ট হ'ব, পুণ্য নষ্ট হ'ব। ফাটা বাতিত তৰকাৰী ভাজি নিদিব কোনো নাই, ফাটা কাপত চাহ তাহ নোখোৱাব, তেওঁলোকে এইটো ফাটাৰ লগে লগে খাব নাপায় তাত জ্যোতি ভৰমতে, হয়নে? এই ভাঙা কমণ্ডলটোৱে মই কেনেকৈ ভৰি যাম এতিয়া একো নাইও নহয়, যন্ত্ৰ পাতি কি হয় কি কোৱা হ'ব বুলি থকাৰ লগে লগে ভগৱন্ত কৃষ্ণই মাত দিছে, সেয়া চিন্তা নকৰিব ব্ৰাহ্মণ, আনা ভাঙা কমণ্ডলে ভৰি ধৰি ভৰি যাওঁ, মোৰ সৰু ঠাণ্ডা খুব বঢ়িয়া লাগিছা, তাৰপাছত লৈ আহি আনন্দকে ভৰি ধুৱাই সেই ভৰি ধোৱা পানীৰে গা ধুই ব্ৰাহ্মণৰ আনন্দ কিবা নাই, ঘৰত সোমালে পাইছে গৈ কিবা এটা খাব দিব লাগে, চাইছে একো নাই। যাওঁতে যাওঁতে শুশান তুলসী পাত কেইটামান, শুশান আমলখি, শুশান ফিকেখানি কেইটামান পালে এটা চুমা, তেওঁ খায়। এতিয়া চাইছে এইকেইটাকে দিম বুলি, এইকেইটা দিয়াৰ লগে লগে জানি দুপৰীয়াখন এয়াহে খাদ্য পালে বুলি ক'লে জানো ভেকাহি মাৰিছে কৃষ্ণই নহ'ব বুলি চাই আছে, ককা ভগৱন্তক কিবা এটা কৰিব পাৰ, লগে লগে কৃষ্ণই মাত দিছে, হে ৰাম ৰাম, শুশান তুলসী পাত, শুশান শিলিখা, শুশান আমলখি মোক বৰ প্ৰিয় খাদ্য, লৈ আহ লৈ আহ, সেইকেইটা খাই লৈ বামনক খাবত মাৰি ধৰি কৃষ্ণই কৈছে, তোমাক আজি কি দিম মই দিবা মোৰ নাই, গতিকে মোৰ দেহটোকে দিয়া। হয় কি মুকুতি দিলে, সামিপ্য মুকুতি দিলে, কিন্তু চুকতে বামুণে সামৰ্প মুকুতি বিচাৰ নাই, আপোনাক দি দিলে নহ'ব, কংস শিশুপাল হৈন শিশুৱে আমাৰ মুকুতি দিয়ক বুলি বিচাৰ নাই, কৃষ্ণ বৌদী হ'ল, কিন্তু সৰ্বশেষত তেওঁলোকে কি মুকুতি পালে, সাৰূপ্য মুকুতি পালে, হিৰণ্য শিশু কেৱল কৃষ্ণ মাৰিব লাগে, বিষ্ণু মাৰিব লাগে, যাওঁতে যাওঁতে তিন্নটোলতা সকলোতে বিষ্ণু মই দেখা লাগিব, কংসই কেৱল কৃষ্ণ মাৰিব লাগে, কৃষ্ণ মাৰি জন্মে জন্মে মই ৰাজ সিংহাসনত থাকিব লাগে, যাওঁতে যাওঁতে তিন্নটোলতা সকলোতে কৃষ্ণ মই দেখা হ'লোঁ, গতিকে তেওঁলোকক খালুকৰ মুকলি পৰে জ্বলি আহিব। এই তদুপ আজি উদ্ভৱক কোৱা মানে আমাক কৈছে, সেই লোকক আপোনাসকলে ভকতি কৰক প্ৰভু ভগৱন্তৰ ওচৰত, আগে প্ৰভু ভগৱন্তৰ ওচৰত কৰিবলগীয়া নাই, ভকতৰ চৰণত কৰিব লাগিব। ভিগু আজি বামুণীসকলে জ্যোতিষত লিখিছে, ভকতে ভাল পায় যাক, ঈশ্বৰে ভাল পায় তাক, মই আগেই ভগৱন্তে ভাল পোৱা মানুহজন আমাৰ বিচাৰি পোৱা প্ৰয়োজন নাই, আগেই ভকতে ভাল পোৱা মানুহজন ভাল লাগে, যদি ভকতে ভাল পায় ভগৱন্ত কৃষ্ণে এনেই ভাল পাব, খালি কৰিব নালাগে। এক দুই নম্বৰ, ধৰ্মক বিচাৰি আত্মহত্যা কৰিছিলোঁ পাৰ হ'বলগীয়া নাই, এই যদি শাস্ত্ৰ কৈছে ঈশ্বৰে ভাল পায় যাক, ধনে ভাল পায় তাক, ঈশ্বৰে যেতিয়া আপোনাক ভাল পাব ধনে আপুনি ল'বই আহিব,
বস্তু আমি এইকেইটা বস্তুকে উঠি অহা যুৱ যুৱতী প্ৰজন্ম সকলক বুজাব লাগিব। তেওঁলোকে ভগৱানক বিচাৰি পালো হৈছিল বেছিয়া বেছি হ'লে ভগৱানক আগে বিচাৰি বুলি নহয় ন, সকলো জৰিয়তে আমি যাব লাগিব, সকলক ভাল পাব লাগিব। আকৌ ধনকে বিচাৰি অকলে পালো হ'লে নহ'ব নহয়, ভগৱন্তক পূজা সেৱা জ্ঞানৰ সৈতে কৰি ভগৱন্তক যেতিয়া সন্তুষ্ট কৰিবা ধনে আপোনাৰ বুলি ভাল পাব। এই বস্তুটো আজি উদ্ধৱ পূজা মানে আমাৰ ঘৰে আছে। রামে মাধব বুলন্ত সখী শুনি উগী নাম তুমি মোৰ মহানিত ভকত মায়াময় বেদ ধর্ম সবাক দেখি কেবল আমাক মাত্র লইবে শরণ হইবে কর্ম ফলন তেজিতে আপুনি ভাল ভালো বুঝাই দিয়ক। তেতিয়া আজি পরম প্রভু দেবকী নন্দন দেবে কয় যে প্রলয় যেতিয়া মানে প্রলয়ত গোটেই দেশ নষ্ট হল সেই সময়ত প্রলয় জলক দেশ ঘুরি আছে। আকৌ তারপরে আমি মই প্রথম ব্রহ্মাক দেখি হয় সেইটাকে আমার দেখাইছে যে এতিয়া কি হল কাগজরে নাকি বুঝে আর যদি জলক ইমান দিন ঘুরি তা তোমার দেওয়া নিচি দিলে অকমান বাৰু ন, সেইকাৰণে আমাক কৈছে এই বাহিরা বিশ্বর কথাটো আমি যেতিয়া ঘুরি ফুরি সেটা ভাগবতর তথ্যটা আমি উলিয়াব নয়। দুই নম্বর আপনার পাইছে নয় যে দশম স্কন্ধ প্রথমতে নন্দঘর যেতিয়া কৃষ্ণ জন্ম হল বলে কোয়ার লগে তিন দিনের দিনা নন্দ উৎসব পাতিছিল নয় নন্দয় নয় তা গাই কিমান দাম দিছিল আপনার পাইছে নয় 60 কোটি গাই পোয়ালি থাকা গাখি হিওয়া গাই মুড়ি সকল দাম দিছে 60,000 মুড়ি 60 কোটি গাই দাম দিছিল হয় আর নন্দ ঘর তো 60 কোটি দেড় লিটার 2 লিটার গাখি খিওয়া পোয়ালি ছোয়ালি থাকা ইমান গাই আসিল নেব উঠো ভাল যে যাও আপনি সেই নন্দ বর্গ 60 কোটি গাই রাখা জায়গা আছে যেন আজি বড়া বাড়ি গোটেইখিনি মানুষ ভিতর যিখিনি মানুষ আছে তার যদি মই মানুষ কম 100 কোটি মানুষ আছে দিয়ক বড়া বাড়ি 100 কোটি মানুষ থাকার তো জায়গা এটা হবা লাগবে ন এটা আপনাদের যাওয়ার গাঁ আনব হম কি হম আপনাদের পাব তার এটা আমার ছাত্রে কি হয়েছে চাপুন বলে যত মন হয় আছে কিন্তু গোটে আমার অসম ঘর আছে 3 কোটি 33